আমি ৰাতিপুৱা 1:30 বজাত খবৰ পাইছোঁ যে আমাৰ এই চচলৰ জিঞ্জা হোটেলৰ যিটো ৰাস্তা আছে তাৰ কিনাৰতে এটা মৃতদেহ পৰি আছে। তাৰপিছত আমি চাইছোঁ আহি পেলাই প্ৰায় মৃতদেহটো 22-23 বছৰ বয়সৰ হ'ব আৰু তেখেতৰ এনে তেনেকুৱা আমি জখম চখম অন্য পোৱা নাই, কিন্তু ভৰিত এই আঙুলি মাথাৰ অকণমান মানে তেজ বেজ হোৱা পোৱা আছে। সেইটো আমি এতিয়া আমাৰ পোষ্টমৰ্টেমত পঠাইছোঁ কথাটো। আৰু গম পাম দেখা পাইছোঁ চুচৰাই আনা দেখা পাইছোঁ, সেইটোৱে আমি চাইছোঁ যে আঙুলিত অকণমান দাগ আছে, গতিকে সম্ভৱ চুচৰাই আনিব পাৰে, আমি এইটো ক'ব নোৱাৰিম। এইটো আমি তদন্তটোৱে গম পাইছোঁ। ল'ৰাটো চিনাক্ত আইডেণ্টিফাই হৈছে? এতিয়ালৈকে চিনাক্ত হোৱা নাই, চিনাক্ত হোৱা নাই। আমি বিভিন্ন অঞ্চলত আমি খবৰ দি আছোঁ কি হ'ব একচুৱেল কি হ'ব এইটো আমি জনাম আপোনালোকক। তদন্ত এইটো ক'ব পৰা নহয় কি হৈছে, একচুৱেলি মুখেদি ফেন লৈ থকা দেখা হৈছে। মাৰ্ডাৰ কৰিম বুলি কয়, নহয় ডিঙিত মাৰিব, নহয় মাথাত মাৰিব। মাৰ্ডাৰ কৰিলে বস্তু তেনেকুৱা হয়, বা ডিঙিত চেপিব। ইয়াৰ কিন্তু তার লগৰখিনি ভয়ত পলাব পাৰে।